Good morning friends. আজি মই আপোনালোকলৈ ওচৰলৈ এটা ৰেচিপি আনিছো যেটো ঘৰতে থকা সামগ্ৰীৰে অতি সহজে বনাব পাৰি। আহকচোন আমি এই ৰেচিপিটো চাওঁ। আমি প্ৰথমতে সৰু সৰু পিয়াজ অলপমান কাটি লৈছো আৰু মাজত এনেকে চিন দি লৈছো। ইয়াত কেঁচা ধনিয়া পাত লৈছো, ধনিয়া পাউডাৰ, গৰম মছলা, শুকান জলকীয়া পাউডাৰ, টমেটো সস, হালধি, শুকান জলকীয়া দুটা, তেজপাত এটা। এতিয়া আমি পিয়াজখিনি অকনমান ফ্ৰাই কৰি লম আৰু এইফালে মই এটা পেন বহাই তেল গৰম কৰিবলৈ দিম। আমাৰ এটা পেন গৰম হৈছে আৰু ইয়াত এতিয়া মই মিঠাতেল দিম। ইয়াত তেল গৰম হৈ গৈছে, ইয়াত মই এতিয়া পিয়াজখিনি দি দিম এটা এটাকে। পিয়াজখিনি দি হৈ গ'ল আৰু ইয়াত মই অলপ সময় ঢাকনি দি দিম। এতিয়া মই অকনমান লুটিয়াই দিম। এতিয়া চাই লওঁ এই সাইড হৈছে যদি মই এইটো সাইডে অকনমান লুটিয়াই দিম। এতিয়া মই এইখিনি কেৰাহীৰ পৰা নমাই এতিয়া মছলাখিনি মই ৰেডি কৰি লম। এতিয়া মই ইয়াত শুকান জলকীয়া দুটা দিম আৰু তেজপাত দুটা মই এটা অকনমান ফ্ৰাই কৰি লম। ইয়াত মই অকনমান জিৰা আৰু সব গুটি দি দিম। আৰু ইয়াত এতিয়া মই ধনিয়া পাউডাৰ, গৰম মছলা আৰু শুকান জলকীয়া পাউডাৰ ইয়াত মই পিয়াজখিনি এড কৰি দিম। নিমখ এড কৰিম। টমেটো সস দি দিম। টমেটো সস অকমান বেছি পৰিমাণৰ লাগিব, অলপ খিচমিচ। এতিয়া মই এটা বাটিত অকনমান কৰ্নফ্লাৱাৰ লম। ইয়াত অলপ কেঁচা ধনিয়া পাত দি দিম আৰু এতিয়া এইখিনি মই অকমান ঢাকনি দি সিজিবলৈ দিম। এয়া মোৰ এতিয়া পিয়াজৰ সবজিখিনি হৈ গ'ল। ইয়াত মই এতিয়া এড কৰিম অকনমান চেনি এড কৰি দিম 2 চামুচ। এতিয়া আকৌ মই ইয়াৰ ওপৰত ধনিয়া পাত দিম। তেতিয়া দিছিলো, এতিয়া আৰু অলপ দি দিছো। এয়া এতিয়া হৈ গ'ল। এতিয়া মই সাৰ্ভিং বাটিত এতিয়া সাৰ্ভ কৰিম। এতিয়া সাৰ্ভিং বাটিত ললো আৰু ইয়াত মই এতিয়া অকমান ধনিয়া পাত গাৰ্নিশ কৰি দিম।